Eyahe ruahur bisodar kahini Eyah jibon gurai puare kahini Eyah khosa jujor kahini Boga khopun gorhalar kahini Rai raja, Hate? Oi, gie ko toy buli maribo pae. Oi, na pae. Erosu. Toy ai dui phale ko je? Moi Bishnu. Adalotor ji kom khosa kom. Sor he khabi. Jai apura. Erosu. Tuk moi ki buli matibo lage? Kosu. Gie buro ghonie ke ki buli mate? Ki buli mate? Oi, ini dekhon pokpokai thako. Koa koi dia? Hora, hori, tumi, tama, ene koi mata ko? Is, moi tuk tumi boli matile keneko hunibo kosun? Mati sasun, bhalo lagibo pare. Take, bhalo lagibo pare. Mati sasun. Moi tuk tumi boli matile, toyo tumi boli matibo lagibo. Heitu hoy, duitai matile he taljur milibo. Mati sa. Oi, toyo jasun iya pra. Toyo jasun iya pra. Wah, biasa hari ini hoise. Bondu kene koi koli. Tata, bye bye, goodbye. Bhal lagi golo bondu. Atoy, tu kibuli marim? Bandobi. Bandobi, bhal lagi, bondu bandobi bhal lagi. Jau de. Ja. Ay, tu acting kora bande. Jaya pura. Tuhan tu nak kenu koi hidu hin kosu. Ma bhat kaya rest loge. Biar mangko ase. Tahan tuh tak, eh talu ni dua. Iti aku. Ki. Tumi boleh mat? Mungkin bal lase lagi su. Ho boleh, ni lagi mati bo. Hey. Kuasun. Kuasun. Toy buli mati leh balde. Idal kitu mita bang bal loga nai. Idal mana? So, lo. Oh, Khunasun. Hey, depart di sana. Depart maksud? Itu kiri dili. Mana? Apuni kuliah jaya mau kudi suaru. Tuh logor mau? Ekta kamu kayak kuriya su? Logornya hulu aru. Mana dua orang kami duita kiman dino pahik kesudah lagi ya su? Apuni jiman kosto koi su? Mau kiman ya kosto koi su? Same to same. Mal tu kini kamu napa boleh gibor dusti? Please don't mind, ha? Mau aku kyo mind kui? Itu sor, mind kuri bola hak disu. Hotu dosti. Zuno apa biar lagi? Dua dina kaya juga sih dua jono nakal lagi asli lu. Mau habis bela luar. Karena tuh. Maya, maya last nukul. Mau bahu dua jono ha? Mau bahu dua jono ha? Karena. LP school apa MB school lagi? Mau karena dori ya asu. High schooler pahamna suka ha gitu. Class sebenarnya tuh boikhan aja luar. High school nukul lu. Aku saksun sah. Aku jadi mau high school golu hetan, bah pohilu hetan. Besi tu besi mau SP bah. SP-SP hoi gulo hetan. Edia apunye las pala hetan. Please don't man ha. Eh, namai bosta, apuna hatu bortan. Ay, khunchat. Ay, gulo jang. Mor kotha khun. Apuni CSK kiba phutua kothai ko bosa goi. Tur gale kan yes no. Hun. Sondor kanot, kiba pokare bosnabir proti khondai hani dibo lage. Kenai goi? Bhal bhal manuhin waile. Mu ustad pokas dain waile.
কিছুমান কাম রজায় নোৱাৰে কিন্তু প্ৰজায়ে পাৰে। এইটো পৰি গলো। হিতাৰ প্ৰতি ৰামৰ সন্দেহ প্ৰজাৰ কথা শুনিয়ে হৈছে। সেইটোতো তই জানো। হে কিয় নাজানিম জানো। হিতাক সন্দেহ কৰি ৰামে জানো অগ্নি পৰীক্ষা লোৱা নাছিল। তাতো ৰাম সন্তুষ্ট নোহোৱাত সীতাই বহুমতী গৰ্ভত নিজকে বিলীন কৰি দিছিল। ভাত দিয়া বহুমতী পাতালে লুকাওঁ, সেইটোৱে নহয় জানো। সীতাই কৈছিল নে নাই সেইটো মই নাজানো, কিন্তু তহঁতৰ গাঁৱৰ সীতাৰ ভাও লোৱা বৈষ্ণৱে কিন্তু ক'ব লাগিব, ভাত দিয়া বহুমতী পাতালে লুকাওঁ। ধৈর্য ধরে থাকি নিল খুড়া, বিষর টেবলেট এটা খাই শেষ রাতে দরাঘর পালোগ। কইনাক আদরি ভিতর সুমাইহে আহিছো। খুব ভাল করিলা, দরা অহা সময়লকে তোমার কথা শুধিয়ে আছে। ভালে ভালে সকলোবোৰ হৈ যোৱাটো ডাঙৰ কথা। খুব নাচিছে ল'ৰাবোৰে। দৰা ঘৰলৈকে নাচ শেষ হোৱাই নাই। মই বৈষ্ণৱীক ভিতৰ সুমুৱাই ধুনীয়াকৈ শুৱাই থৈহে ঘৰ আহিছোঁ। এতিয়া কি কৰি আছেনো আপুনি? কি কৰিবা আৰু, বাচন কেইটামানকে ধুই আছোঁ। মই ধুই দিম দিয়ক। নাই নাই নালাগে, মই পাৰিম নহয়। তোমাৰ এইটো অৱস্থাত নালাগে দিয়া, কেণ্ডেলটো ভাঙি নিলেই। বাচন কেইটাহে আছে সেইকেইটা গটাব পাৰিলে হ'ল আৰু। তুমি অলপ বহাগৈছোন, মই এইকেইটা ধুই গৈ আছোঁ। একো নহয় দিয়ক, পাৰিম মই। নালাগে বুলি কৈছো নহয়। আপোনাৰ কথাবোৰে মোৰ দেউতালৈ মনত পেলাই দিলে। আগতে দেউতা আৰু মই আমাৰ ঘৰৰ সকাম হ'লে বাচনবিলাক এনেকৈয়ে ধুওঁ। মই মাজি যাওঁ, দেউতাই পানী মাৰি মাৰি ধুই যায়। মইতো তোমাৰ দেউতা নিচিনাই দিয়াচোন। যাচোন যা, বহাগে বহাগে, বোলা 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 বোলা। ময়ো মাতি চাইছিলো কিন্তু বেয়া লাগিছে শুনি। তোক তুমি বুলি মাতি। মোৰো কিবা খোজা খোজাহে লাগিছে, আগতে যেনেকে মাতিছিলো তেনেকৈ ঠিক আছে। গাঁৱৰ মানুহে কিবা কয় বুলিহে? গাঁৱৰ মানুহৰ কথা বাদ দে, জীৱনটো কিবা তই আৰু মইহে একেলগে থাকিম, গাঁৱৰ মানুহ থাকিব নেকি? তথাপিও দেচোন, আমিতো গাঁৱতে থাকিব লাগিব, আৰু গাঁৱৰ মানুহৰ কথা নুশুনো বুলিয়েতো নুশুনাকৈ থাকিব নোৱাৰ। আৰু মোৰ মতে গাঁৱৰ মানুহে এতিয়া যি ক'ব তোৰ আৰু মোৰ ভালৰ কাৰণে ক'ব, আমাৰ বেয়াটো কোনেও নিবিচাৰে। ঐ শুনিছনে মই কি কৈ আছোঁ? কি বনাইছনো দুইটাই? বনাইছোঁ আৰু কিবা এটা। তই আহিলি যে? এই বাহিৰত মানে অলকাৰ লগত টেণ্টৰ ল'ৰাখিনি আহিছে। চাহ একাপ দিবা নেকি? মানে চাহ একাপ দিলে ভাল হয় আৰু। দি আছোঁ, কিন্তু শুন, এইখন ঘৰলৈ আজিয়ে যি শেষ আহিলি, আৰু নাহিবি। বিকাশৰ সৈতে থাকোঁতে মই ওচৰতে আছিলোঁ যে, তাই অলপ লাজ লাজ ফিল এটা কৰিছে। এহ বাদ দে, ৰাত গেই বাদ গেই। আজিকালি ডাইভৰ্চ হোৱাৰ পিছতো বেলেগলৈ বিয়া হৈ সুখৰ সংসাৰ কৰিছে। বহুতৰতো আগৰ ফালৰ ল'ৰা ছোৱালীও থাকে। এই হেৰি মানে বৈষ্ণৱে কিন্তু তেনেকুৱা নাই। কি হ'ল তই এনেই চিন্তা কৰি আছো? সেইখন ঘৰত থাকোঁতে বিকাশৰ সৈতে ভাল আছিলে, সেইটো নৰ্মেল কথা। তোৰ বেলেগ এজনী ছোৱালীৰ লগত থাকিলে সম্পৰ্ক হ'বই। নাভাবিবি এইবিলাক কথা, নাভাবিবি, তাইকো ভাবিবলৈ মানা কৰিবি। দে মেৰামতি কৰ, পুৰণা বস্তু মেৰামতি কৰিবই লাগিব। কৰ, মই আছোঁ নহয়। দে তই লাগ, মই আহোঁ। চাহ লোৱা। চাহনো কিয় কৰিলেগৈ বাৰু? মোৰো খাবলৈ মন গৈ আছিল। চাহ বনোৱাত মই বেয়া, মই নাইহে ভাল চাহ বনাইছিল।
এতিয়াতো তাই নাই, সেইটোকে ভাবি দুখ কৰি নাথাকিব। ছোৱালী মানুহ সদায়তো নিজৰ লগত ৰাখিব নোৱাৰে, বিয়া দি উলিয়াই দিবই লাগিব। সেইটো হয় বাৰু, মইতো মইনাক কৈছিলোঁৱে দুইটাই ইয়াতে থকাৰ কথা, আলোচনা কৰিলে বা নাই? কাইলৈতো খুবাৰী, তাৰপিছত আলোচনা কৰিব চাগে। এনেই মই দুইটাকে ইয়াত থাকিবলৈ কোৱাটো বেয়া নাপায় তুষি? কিয় বেয়া পাব, এইখনো এতিয়া তাৰ ঘৰ। তাকে, কিন্তু ভয় লাগে, সি বা কি কয়, অকৰা যে। সি অকৰা হয় বাৰু, কিন্তু অকৰামিটো যুক্তিতহে কৰে, অৰ্থ নোহোৱা কথাত অকৰামি নকৰে। সেইকাৰণে ভয় লাগে, মানুহে ঘৰ যোৱা বুলি ক'ব বুলি ভাবিব পাৰে সি। আপোনাৰ ক্ষেত্ৰত সেইটো নাভাবে, বৈষ্ণৱীক বিয়া কৰোৱাৰ আগলৈকে সি ইমান দিনে এইখন ঘৰতে আছিল। সেইকাৰণে কথাটো ভাবি মই সাহস পাইছোঁ। বাৰু চাওঁচোন কি হয়, দুইটা লগত থাকিলে ঘৰখনত থাকি ভাল লাগিলহেঁতেন, নহ'লে ঘৰখন কিবা নিমাও মাও হৈ গ'ল এদিনতে, না খাবলৈ মন যায় না শুবলৈ। চন্দ্ৰক ময়ো ক'ম, আপুনি চিন্তা কৰি নাথাকিব। ক'বাচোন কি কয়, মোক জনাবা। হ'ব বাৰু। চাহকাপ কিন্তু বৰ ভাল হৈছে। কিনো কোৱা, সঁচাকে বৰ ধুনীয়া হৈছে। আজি ভাত তৰকাৰী মই ৰান্ধিম, তহঁতে আঙুলি চেলেকি থাকিব লাগিব। থ, দেখিলেহে লিখিবি। দেখিবিও আৰু লিখিবিও। দে দে চাল। চন্দ্ৰ চাল। কি হ'ল, কিবা ভাবি আছিলি? এই হেৰি বুলি মাত, ই চন্দ্ৰ চন্দ্ৰ মাতি আছ, বেয়া শুনিছে। হ'ব, আমি আগৰ দৰে মাতিম। অথনি হাঁহিয়ে উঠিল, হেৰা হেৰিত মৰমটো বেলেগকৈ আহে অ। হ'ব, আমাৰ মৰম তাতেই থাকিব ন চন্দ্ৰ? অ, কিনো চিন্তা কৰি আছ, বিয়াত ধাৰ বেছি হ'ল নেকি? নাই হোৱা, গেলামালৰ পইচাকেইটা দিব আছে, অহা সপ্তাহত দি দিম। মোৰ হাতত টকা কেইটামান আছে, তাকে দি দিবি? বিকাশৰ টকা মোক নালাগে। ঐ, তাই নিজৰ জমা টকাও হ'ব পাৰে, ক'ৰ পৰা থাকিব তাইৰ হাতত টকা? তাইৰ হাতত যি টকা আছে চব বিকাশৰ টকা, আৰু আমাৰ শুভ কামত তাৰ টকা ব্যৱহাৰ নকৰোঁ বুলি মই আগতেও কৈছোঁ। সেয়া মোৰ প্ৰাপ্য টকা চন্দ্ৰ। কেনেকৈ কেনেকৈ তোৰ প্ৰাপ্য হ'ল? তোৰ জীৱনটো খেলি মেলি কৰাৰ প্ৰাপ্য মানে তই তাৰ পৰা লৈ আহিছ? চন্দ্ৰ, তই এনেকৈ কিয় কৈছ? বেয়া নাপাবি বুঝলি, তাক আৰু তাৰ টকাক তই তাতেই পাহৰি আহিছ বুলি ভাবিলো, নহ'লে আমি জীৱনটো সুখী হ'ব নোৱাৰিম। গুড মৰ্ণিং ছাৰ। ভেৰি গুড মৰ্ণিং, কি হ'ল, একেবাৰে সেন্টুৰ দৰে আহিছে যে। ছাৰ, আপুনি মিছ কৰিলে। মিছ? চন্দ্ৰ আৰু বৈষ্ণৱীৰ বিয়া হৈ গ'ল নহয়, কেনেকুৱা নাচিছোঁ আমি। থানা আৰি তাৰমানে বিয়াত আছেগৈ। ছাৰ, যি খদমদম পৰিৱেশ, আপোনাৰো থানাত থাকিবলৈ মন নগ'লেহেঁতেন। মইতো কুৰ্তা পিন্ধি ডিঙিত গামোচা লৈ গাঁৱৰ ভকত এজনহেন হৈ গৈ আছোগৈ বিয়াত। গাঁৱৰ মানুহৰ লগত মিলি থকাটো ভাল, তথাপি থানা আৰি যোৱাটো ভাল নহয়। ছাৰ, মই কণ্টিনিউৱাছলি অনলাইনত আছোঁ, ফুকনক মই অৰ্ডাৰ দি গৈছোঁ, কিবা প্ৰব্লেম আহিলে হোৱাটছআপত এটা মেছেজ দি দিবা, মই বাঘৰ দৰে আহি পৌঁছি যাম। স্পীড দেখিছোঁ নহয় আপোনাৰ, বাইদেউ হেৰি নহয়, এই থানা গীতটো বনাব লাগিছিল। ছাৰ, পেণ্ডেলৰ মানুহৰ লগত মই সম্পূৰ্ণ চিনাকি হৈ আহিছোঁ, মাতি দিওঁ নেকি? মগজটো বেয়া হৈছে নেকি আপোনাৰ, নে বিয়া বিয়াই চলি আছে? বিয়াৰ গীতটো আনিকি থানাৰ গীতৰ ফ্ৰণ্টত লগাবহি হা, টিপ টপ লাইটৰ সহ। মই বিয়াৰ গেটৰ কথা কোৱা নাই, মই থানাৰ পকা গেটৰ কথা কৈছোঁ। আচ্ছা, প্লিজ ডোণ্ট মাইণ্ড ছাৰ, বিয়াখন মাথাৰ পৰা যোৱাই নাই, মৌজাদাৰে অলপ নাচিছে নাই, বা মানুহজনক মানি গ'লোঁ দেই। মৌজাদাৰে চন্দ্ৰৰ বিয়াত নাচিছে? আচৰিত, ময়ো আচৰিত, অকল নচাইতো নহয়, দৰা কইনা দুই ঘৰতে ৰিচিপশ্যনৰ বাবে মাংস কিনি দিছে। কিয়? আন্তৰিকতাৰ বাবে। মৌজাদাৰ সলনি হ'ল নহয়, আগৰ মৌজাদাৰ নাই। বাঘে চিকাৰ কৰিবলৈ বাদ দিব পাৰে,
কিন্তু মৌজাদাৰ দৰে শিয়াল সলনি নহয়। কিবা এটাতো অংক চলিছে। কিন্তু এটা কথা মৌজাদাৰৰ কাণত পেলাই দিব। কওক ছাৰ। অতি চালাকি গলাই ফাঁচিল। যাওক। রাত গেই বাদ গেই আজিকালি ডাইভোর্স হওয়ার পিছতো বেলেগলে বিয়া হয়ে সুখর সংসার করেছে বহুতর তো আগর ফলের লড়া ছলিও থাকে এ হেরি মানে বৈষ্ণবই কিন্তু তেনেকুয়া নাই কিয় ভাবি আছো মই এইবোর কি হয়েছে মোর চন্দ্র কাপড় নিল শুনছুন শ্রীরাম বত্তা আহিছিলে খুবাখুবির পুথি বোলে সন্ধ্যাতে পড়ব আরে খুড়িকে প্রসাদ দিয়া বলে মাতিব লাগিছিল নেকি হব দে মই গা তো ধুয়ে যাম ঐ তহ দুইটা ইয়াত কি করছ শুবাই নোযালে ইটো সিটো মোক চাবই নাপায় আমি বেলেগ দরা কইনার দরে নহয় দে কি তহত হা তই শ্রী বললি ই পুষ্পা পুষ্পারাজ হা নীতি নিয়ম নেহি মানেগা সালা নেকি তই অল্প বেশি বেশি কথা ক এই মই বেশি কথা কোয়া কারণে তহ দুইটা বিয়াখন হল নহলে যখন নাটক করেছিলি বিয়াই নহলে তেন তহ দুইটা জেদর কারণে গোটেই জীবন দুইটা কষ্ট পালিয়েতেন তাও আর মুকু কষ্ট দিলিয়েতেন বাদ দেও পুরনা কথাবুর বাদ দিও বলিও কেতিয়া মনত পড়ি যায় মনলৈ অহাটো স্বাভাবিক ঠিকই কৈছ পুরনা কথাবুর মনলৈ আহিবই জোরকে বাধাৰি রাখিব খুজিলেও বাধাৰিব নোৱাৰি এই কথাটো বেলেগকৈ ল'লে নেকি অ' নাই ভবা দে শুনচোন টেণ্ট হাউচৰ মানুহকেইজনে কাপোৰকেইখন খুলি বাৰাণ্ডাতে থৈছে চাগৈ তাই দুখনমান ভকত বহা ঠাইত আঁৰি দিবি ঘৰত হৰাই আছে তোৰ তই এইবিলাক চিন্তা নকৰিবি মই মেনেজ কৰিম প্ৰসাদ তিয়ালি জানো নাই খুৰীক মাতিবলৈ গৈছে সি নালাগে ৰ মই মাতি আহোঁ ঐ চন্দ্ৰ চন্দ্ৰ কিবা নহ'ব লগা হ'ব যেন লাগিছে